নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আপোনালোকৰ চেনেল দ্য নলেজ হাবত। আজি মই আপোনাৰ বাবে এটি বহুতেই গুৰুত্বপূৰ্ণ নিয়োগৰ খবৰ লৈ আহিছোঁ আৰু এই নিয়োগটো আহিছে অইল ইণ্ডিয়া লিমিটেড দুলিয়াজানৰ ফালৰ পৰা, য'ত থাকিব আপোনালোকৰ 10টা এছিষ্টেণ্ট অপাৰেটৰ আৰু $100 ভেকেঞ্চি। গতিকে এই ভিডিঅ'টোত মই আপোনালোকক সম্পূৰ্ণ তথ্য দিম, কিদৰে এপ্লাই কৰিব, এলিজিবিলিটি কি হ'ব আৰু সকলো বিষয়ে মই ষ্টেপ বাই ষ্টেপকৈ বুজাই দিম। সেই ভিডিঅ'টো সম্পূৰ্ণ চাওক আৰু যদি চেনেলটোত আপোনালোক নতুনকৈ আহিছে তাক লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাৰণ আপোনালোকৰ সহযোগে আমাৰ মটিভেশ্যন। চ' আহক দেৰি নকৰি আজি আমি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰিবলৈ যাওঁ। চ' মই অলৰেডি ক'লো ভেকেঞ্চিটো আহিছে অইল ইণ্ডিয়া লিমিটেড দুলিয়াজান ৰিক্ৰুটমেণ্টৰ ফালৰ পৰা, য'ত থাকিব 10টা আপোনালোকৰ এছিষ্টেণ্ট অপাৰেটৰ বা $100 ভেকেঞ্চি। আৰু ইয়াৰ কাৰণে সিহঁতে লাষ্ট ডেট দিছে 3/12/2025, মানে 3 ডিচেম্বৰ 2025লৈকে লাষ্ট হ'ব। আৰু ইয়াৰ কাৰণে কোনো ধৰণৰ এক্সাম নাই, ডাইৰেক্ট ইণ্টাৰভিউ হ'ব যদি আপোনালোকে তাৰ দিয়া এলিজিবিলিটি ক্ৰাইটেৰিয়াটো সম্পূৰ্ণকৈ ফুলফিল কৰিছে। চ' অৰ্গেনাইজেশ্যন নেমটো মই অলৰেডি কৈছোঁ অইল ইণ্ডিয়া লিমিটেড, য'ত থাকিব 10টা ভেকেঞ্চি। মিনিমাম কোৱালিফিকেশ্যন কি বিচাৰিছে 10 পাছ, মই অলৰেডি ক'লোঁ। আৰু এপ্লাই মোডটো অফলাইন হ'ব, অনলাইন কোনো সুবিধা নাই। গতিকে আহক প্ৰথম পষ্টটো চাওঁ, কণ্টেক্সচুৱেল এছিষ্টেণ্ট অপাৰেটৰ বা ৰোড ৰোলাৰ কাৰণে, য'ত থাকিব 10টা ভেকেঞ্চি। আৰু ইয়াৰ কাৰণে সিহঁতে এটা ফিক্স চেলেৰি দিছে 21,450, আৰু এইটো আপোনালোকৰ কণ্টেক্সচুৱেল পষ্টৰ পাৰ্মানেণ্ট পষ্ট নহয়। আৰু এই যোনটো চেলেৰি দিছে 21,450, তাত আপোনালোকে ইনক্লুড এটেণ্ডেঞ্চ, পেইড লিভ, হলিডেজ সকলোখিনি ইনক্লুড কৰিহে দিয়া হ'ব। এডুকেশ্যন কোৱালিফিকেশ্যন যিকোনো বৰ্ডৰ পৰা আপোনালোকে 10 পাছ কৰিলে হ'ব। তাৰ লগতে এটি ভেলিড ড্ৰাইভিং লাইচেঞ্চ লাগিব ৰোড ৰোলাৰৰ কাৰণে, বা এক্সকেভেটৰ বা ভাইব্ৰেটৰী চইল কম্পেক্টৰ বা এছপ্লেট কম্পেক্টৰ ইছ্যুড বাই আছাম আৰু অৰুণাচল প্ৰদেশৰ কাৰণে। গতিকে আছাম আৰু অৰুণাচল প্ৰদেশৰ যদি আপোনালোকৰ এইটো লাইচেঞ্চটো আছে, তেতিয়া আপোনালোকে ইজিলি ইয়াত এপ্লাই কৰিব পাৰিব। তাৰ লগতে 3 বছৰৰ পষ্ট কোৱালিফিকেশ্যন এজ এ এক্সপিৰিয়েঞ্চ বিচাৰিছে, যিটো নেকি আপোনালোকে ইণ্টাৰভিউ সময়তে সিহঁতক দেখাব লাগিব। তাৰ কাৰণে আপোনালোকৰ এইটো 3 বছৰৰ এক্সপিৰিয়েঞ্চ হোৱাটো খুবেই দৰকাৰী এজ এ এছিষ্টেণ্ট অপাৰেটৰ বা অপাৰেটৰ যিকোনো হেভি মেচিনৰ। তাৰ লগতে এজ লিমিট মিনিমাম 21 ইয়াৰ্ছ আৰু মেক্সিমাম 45 ইয়াৰ্ছ, আৰু OBC এনচিএলৰ কাৰণে 48 ইয়াৰ্ছ, আৰু ST SC কাৰণে 50 বছৰ বিচৰা হৈছে। আৰু হাউ টু এপ্লাই ফৰ অইল দুলিয়াজান ৰিক্ৰুটমেণ্টত যদি আপোনালোকে হয় এপ্লাই কৰিব খোজে, তেন্তে ইয়াত অফলাইন কৰিব লাগিব, অনলাইন সুবিধা নাই, মই অলৰেডি কৈছোঁ। আৰু আপোনালোকে নিজৰ বায়'ডাটা আৰু অৰিজিনেল যি ডকুমেণ্ট আছে সকলোখিনি লৈ, আৰু লগতে এটা ছেট ফটোকপিছো লৈ পেলাই এইটো এড্ৰেছত যাব লাগিব, দুলিয়াজান ক্লাব অইল ইণ্ডিয়া লিমিটেড দুলিয়াজান আছাম। আৰু তাৰ যোৱাৰ পাছত আপোনালোকে এইটো দেখাব লাগিব। আৰু ৰেজিষ্ট্ৰেশ্যন সময়টো বান্ধি দিছে 7টাৰ পৰা 9টা, ৰাতিপুৱা 9টালৈকে হ'ব। আৰু ইণ্টাৰভিউ ডেট দিয়া হৈছে 3 ডিচেম্বৰ। গতিকে 3 ডিচেম্বৰত আপোনালোকে সকলোখিনি ডকুমেণ্ট বায়'ডাটা লৈ, লগতে ফটোকপিছ এটা ছেট লৈ পেলাই ইয়াত যাব লাগিব। আৰু ইয়াৰ অলৰেডি আপোনালোকৰ আবেদন আৰম্ভ হৈছে, 14 নৱেম্বৰ আৰম্ভ হৈছে, আৰু লাষ্ট ডেট দিয়া হৈছে 3/12/2025। আৰু মই ইয়াৰ কমপ্লিট নটিফিকেশ্যনটো, এডভাৰটাইজমেণ্ট ডিটেইলছ, অফিচিয়েল ৱেবছাইট সকলোখিনি মই মোৰ ডেছক্ৰিপশ্যন বক্সত প্ৰভাইড কৰি দিম। তাতো আপোনালোকে গৈ পেলাই 1 by 1কৈ চেক আউট কৰি ল'ব, আৰু লগতে মোৰ হোৱাটছএপ চেনেলটো ফ'ল' কৰি ল'ব, যাতে এনেকুৱা ধৰণৰ আপডেটখিনি আগতীয়াকৈ পাব পাৰে। আৰু যদি এপ্লাই কৰোঁতে বা কিবা বুজি নাপায়, আপোনালোকে আমাক কমেণ্ট যোগে জনাই দিব, আমি এজ চুন এজ পচিবল সেইটো ছল্ভ কৰিবৰ কাৰণে চেষ্টা কৰিম। গতিকে এইখিনি আছিল আজি এই ভিডিঅ'টো। যদি ভিডিঅ' ভাল পায় আমাৰ চেনেলটো লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ যাব।